আমি লগে লগে সুধিলোঁ যে ছাৰক মাতি আনিছে, ছাৰ এটা কথা, ইয়াতে আমাৰ অটল অমৃত আছে, কৈছে আই চিউত সোমাব লাগিব, কি আই চিউত সোমাব লাগিলে আমাৰতো অটল অমৃত আছে আৰু আয়ুষ্মান কাৰ্ড আছে, গতিকে ইয়াতে এইটো আপোনালোকে হেৰি কৰিব নালাগে। তেখেতসকলে কয় যে ইয়াতে আমাৰ আয়ুষ্মান আৰু অটল অমৃতৰ কোনো মেল নাই, আমি সেইবিলাকৰ লগত যোগাযোগ নাই, গতিকে আমি তেতিয়াহ'লে ছাৰ আমি ইয়াতে নাৰাখোঁ, আপোনালোকে পেচেণ্টটো আমাক হেৰি দিয়ক, শিকাই দিয়ক, আমি পেচেণ্টটো লৈ পেলাই আমি সাৰথিত এডমিট কৰিম, সাৰথিত এডমিট কৰিম বুলি কোৱাৰ পিছতে তেওঁলোকে কৈছে ৰ'ব ৰ'ব আপোনালোকৰ মতে নহ'ব নহয় এইবুলি কৈ লগে লগে এওঁলোকে ইঞ্জেকশ্যন এটা আনি পেলাই ইঞ্জেকশ্যনটো মাৰি দিলে। এজন ইঞ্জেকশ্যনটো মাৰি দি 5 মিনিট থকাই নাই মানুহজন, তাৰপিছত মই ভিতৰত সোমাই গৈছিলোঁ, মই ভিতৰত সোমাই যোৱাতে তেওঁলোকে কি কৈছে পাম্পিং কৰিছে, মই যোৱা দেখা পাই নাই, মিছুমৰ বুকত এরকম পাম্পিং কৰি আছে মানুহজনক এনেকৈ। তাৰপিছতে তেওঁলোকে আলোচনা কৰিছে ভিতৰত চাৰিজন পাঁচজনমান যেতিয়া মানুহজন দেৰি হৈছে, দেৰি হোৱাৰ পিছত 4-5জনমান আৰু ডক্টৰ আহিছে, আহি পেলাই সিহঁতে ভিতৰত আলোচনা কৰি পেলাই তাৰমানে সিহঁতে কৈছে আৰু বাচাৰ উপায় লাগিল না কি কৰা যায়। তাৰপিছত সিহঁতে লাহে লাহে মোক ক'লে যে এই মানুহজনে হুলস্থুল কৰিব নালাগে, অলপমান বুজকচোন আপুনি বুজক মোক তেখেতে কৈ। তাৰপিছতে আৰু হুলস্থুল লাগিয়ে গ'ল আৰু ইতিমধ্যে, তাৰে মোটামুটি ইনফেকশ্যনটো দিয়াৰ 5-10 মিনিট ভিতৰত ল'ৰাটো মাৰা আহিছে।